নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু মাই ইউটিউব চেনেল আসাম কেৰিয়াৰ জব। আজি পুনৰ আপোনালোকৰ ভাল খবৰ আহি গ'ল। পুনৰ আপোনালোকৰ 4টা বিভাগত কিছুমান গ্ৰেড 3 আৰু গ্ৰেড 4 লেভেলৰ চাকৰি মুকলি কৰিছে। এটা 8টাৰ পৰা 4টা বিভাগ মুকলি কৰিছে। চ' আপোনালোকে গোটেইকেইটা বিভাগৰ ভেকেঞ্চিৰ কথা ভালদৰে চাই ল'ব। দৰমহাসমূহ আপোনালোকৰ 30,000 মানকৈ আপোনালোকে দিয়া হ'ব বুলি উল্লেখ কৰিছে। আৰু ইয়াৰ কাৰণে আপোনালোকৰ অনলাইন যোগে আবেদনসমূহ কৰিব পাৰিব। আৰু ইয়াত কোনো আপোনালোকৰ লিখিত পৰীক্ষা নাই, কেনেদৰে আবেদনসমূহ কৰিব পাৰিব, লগতে চাকৰিখিনিসমূহ কি হয়, এই সকলোখিনি কথা এই ভিডিঅ' যোগে আলোচনা কৰা হ'ব। যদি ভিডিঅ' ভাল পায় ভিডিঅ' লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ প্ৰতিদিনে পাই থাকিব। আৰু আমাৰ হোৱাটছআপ চেনেল লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, তাতো আপোনালোকে জইন কৰি ল'ব, ফ'ল' কৰি ল'ব, তেতিয়া আপোনালোকে ডেইলি জবৰ আপডেটসমূহ পাই থাকিব। আহক আজি মই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আপোনালোকে যিটো প্ৰথম ভেকেঞ্চি মুকলি কৰিছে, মই পোনপ্ৰথমে গ্ৰেড 3 ভেকেঞ্চিখিনি ডিছকাছ কৰিছোঁ। ইয়াত আপোনালোকে দেখিব পাইছে গ্ৰেড 3 লেভেলৰ ভেকেঞ্চি মুকলি কৰি দিছে। ক'ৰ পৰা মুকলি কৰিছে মই সেইটোও জনাম, লগতে আৰু 3টা বিভাগ আছে, সেই 3টা বিভাগৰ ভেকেঞ্চিৰ কথাও ডিছকাছ কৰিম। চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, অকণো স্কিপ নকৰিবা। দেখিব পাইছে গ্ৰেড 3 লেভেলৰ ভেকেঞ্চি মুকলি কৰি দিছে। লেবৰেটৰী এছিষ্টেণ্টৰ ভেকেঞ্চি মুকলি কৰিছে, জুনিয়ৰ এছিষ্টেণ্টৰ ভেকেঞ্চি মুকলি কৰিছে। কেনেদৰে আপোনালোকে আবেদনসমূহ কৰিব পাৰিব মই সেইটোও আপোনালোকক জনাই দিম। আৰু এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত গ্ৰেজুৱেশ্যন বিচাৰিছে। গ্ৰেজুৱেশ্যন যদি আপোনালোকে আৰ্টছ, ছায়েন্স বা কমাৰ্চ যদি আপোনালোকে পাছ কৰি দিছে বা গ্ৰেজুৱেশ্যন যদি পাছ কৰি থৈছে, তেতিয়া আপোনালোকে ভেকেঞ্চিটোৰ কাৰণে আবেদনসমূহ কৰি ল'ব পাৰিব। আৰু ইয়াৰ কাৰণে আপোনালোকে দেখিব এজ লিমিটটো দিয়া আছে, মেক্সিমাম 40 বছৰলৈকে, মানে 18 পৰা 40 বছৰলৈকে আবেদনসমূহ কৰিব পাৰিব। লগতে এজ যিটো ৰিলেক্সেশ্যন হয়, SC/SC কাৰণে 5 বছৰ কৰি ৰিলেক্সেশ্যন লাভ কৰিব, OBC কাৰণে 3 বছৰ এনেকৈ পাব। লগতে মই পোনপ্ৰথমে জনাই দিছোঁ ভেকেঞ্চিটো ক'ৰ পৰা আহিছে। ভেকেঞ্চিটো প্ৰথম যিটো বিভাগ হয়, সেই বিভাগৰ ভেকেঞ্চিটো মুকলি কৰি দিছে আপোনালোকৰ মহিধল কলেজৰ ফালৰ পৰা। 5টাকৈ এছিষ্টেণ্ট প্ৰফেচৰ আৰু গ্ৰেড 3 লেভেলৰ ভেকেঞ্চি মুকলি কৰিছে। চ' আপোনালোকক মই গ্ৰেড 3 লেভেলৰ ভেকেঞ্চিৰ কথাই ডিছকাছ কৰি দিছোঁ বা জনাই দিছোঁ। আৰু বাকী আৰু 3টা বিভাগ আছে, সেই 3টা বিভাগৰ ভেকেঞ্চিৰ কথাও জনাম। চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, অকণো স্কিপ নকৰিব। আপোনালোকৰ এটা বৃহৎ অপৰচুনিটি আহিছে বুলি ক'ব পাৰি। যদি আপোনালোকে গ্ৰেড 3 লেভেলত চাকৰি কৰিব বিচাৰে, তেন্তে মহিধল কলেজত আপোনালোকে চাকৰিসমূহ কৰি ল'ব পাৰিব, যদি আপোনালোকে ইণ্টাৰেষ্টেড হয়। আৰু ইয়াৰ কাৰণে মই যিটো কোৱালিফিকেশ্যন লাগে মই সেইটোও জনাই দিছোঁ, এজ ক্ৰাইটেৰিয়াটো মই জনাইছোঁৱেই। আৰু লাষ্ট ডেটটো দিয়া আছে 15 দিন। 15 দিন মানে হৈছে আপোনালোকৰ এতিয়াৰ পৰা 15 দিন মানে হৈছে আপোনালোকৰ এতিয়া আজি হ'ল আপোনালোকৰ নৱেম্বৰ মাহৰ 5 তাৰিখ, মানে নৱেম্বৰ মাহৰ 20 তাৰিখ পৰ্যন্ত এই ভেকেঞ্চিকেইটাৰ কাৰণে আবেদনসমূহ কৰি ল'ব পাৰিব। আৰু ইয়াৰ কাৰণে আপোনালোকে এপ্লাইটো কেনেদৰে কৰিব মই সেইটোও জনাই দিম। চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয়, আপোনালোকে আবেদনসমূহ কৰি ল'ব পাৰিব। মহিধল কলেজৰ পৰা ভেকেঞ্চিকেইটা আহিছে, ইণ্টাৰেষ্টেড হ'লে আবেদনসমূহ কৰি ল'ব। আৰু ইয়াত আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছটো মই আপোনালোকক দি দিছোঁ, লগতে মই এডভাৰটাইজমেণ্টৰ লিংকটো ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া থাকিব, আপোনালোকে চাই মেলি লৈ আবেদনসমূহ কৰি ল'ব পাৰিব। আৰু আপোনালোকৰ 3টা বিভাগৰ ভেকেঞ্চিৰ কথা আছে, সেই 3টা বিভাগৰ ভেকেঞ্চিৰ কথাও ডিছকাছ কৰা হ'ব। চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব পাৰে। হাউ টু এপ্লাই ক্ষেত্ৰত এই ভেকেঞ্চিকেইটাৰ কাৰণে আবেদন কৰিবলৈ আপোনালোকে অফলাইন যোগে আবেদনসমূহ কৰিব পাৰিব। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত 18 পৰা 40 বছৰ বয়সৰ সকলো কেন্দ্ৰীয় আবেদনসমূহ কৰি ল'ব পাৰিব। আপোনালোকে ইয়াত 18 পৰা 40 বছৰ হ'লে আবেদনসমূহ কৰিব পাৰিব, লগতে এজ ৰিলেক্সেশ্যনসমূহ লাভ কৰিব। এই ভেকেঞ্চিকেইটাৰ কাৰণে আবেদন কৰিলে যিটো এড্ৰেছ দেখিব পাইছে, এই এড্ৰেছত আপোনালোকৰ নিজৰ এপ্লিকেশ্যন ফৰ্মখন পঠালেই হ'ল, নাইবা তেওঁলোকৰ এটা ইমেইলো দিয়া আছে, সেই ইমেইলৰ যোগে পঠাই দিলেও আপোনালোকৰ আবেদনসমূহ হৈ যাব। ইমেইলটো যিটো দেখিব পাইছে, সেই ইমেইলটোৰ যোগে আপোনালোকে পঠাই দিব লাগিব। যদি ইণ্টাৰেষ্টেড হয়, আপোনালোকে এই ইমেইলত আপোনালোকৰ নিজৰ যিখন ফৰ্ম হয় সেই ফৰ্মখন পঠাব, লগতে কিন্তু ডিমাণ্ড ড্ৰাফটো কাটিব লাগিব। ভালদৰে চাই মেলি আপোনালোকে ডিমাণ্ড ড্ৰাফট কাটি মেলি পঠাই দিব। এতিয়া সেইটো 2 নম্বৰ যিটো বিভাগ হয়, সেই 2 নম্বৰ বিভাগটো মুকলি কৰিছে ডক্টৰ ৰাধাকৃষ্ণন স্কুলৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ লাষ্ট ডেটটো দিয়া আছে 14/11/2024, মানে আপোনালোকে নৱেম্বৰ মাহৰ 14 তাৰিখ পৰ্যন্ত এই ভেকেঞ্চিকেইটাৰ কাৰণে আবেদনসমূহ কৰি ল'ব পাৰিব। আৰু এখন যিখন ৰাধাকৃষ্ণন কমাৰ্চ ছায়েন্স স্কুল আছে, এইখন আপোনালোকৰ ডিব্ৰুগড়ত অৱস্থিত হয়। আৰু ইয়াৰ কাৰণে আপোনালোকৰ 7টা ৱাৰ্ডেনৰ ভেকেঞ্চি মুকলি কৰিছে, মানে এইকেইটা গ্ৰেড 3 লেভেলৰ ভেকেঞ্চি হয়। যিটো গ্ৰেড 4 লেভেলৰ ভেকেঞ্চি আছে, যিটো নেক্সট বিভাগ হ'ব, মই তাত ডিছকাছ কৰিম। মানে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে গ্ৰেড 4 লেভেলৰ ভেকেঞ্চিকেইটাৰ কথাও গম পাব। চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ইয়াত আপোনালোকে দেখিব পাৰিছে ৱাৰ্ডেনৰ ভেকেঞ্চি মুকলি কৰিছে। পে লেভেল আপোনালোকৰ 9,000ৰ পৰা আপোনালোকৰ দেখিব পাৰিছে। লগতে এপ্লিকেশ্যন ফিজ ইয়াত এটকাও দিয়াৰ প্ৰয়োজন নাই। আৰু আবেদনসমূহ কৰিবৰ কাৰণে গ্ৰেজুৱেট ইন ডিচিপ্লিন হ'লে হ'ল, মানে যিকোনো এটা ষ্ট্ৰীমত যদি আপোনালোকে গ্ৰেজুৱেশ্যন কৰিছে বা আপোনালোকে চিম্পুল গ্ৰেজুৱেশ্যন পাছ কৰিলে বা BA পাছ কৰিলেও আবেদনসমূহ কৰিব পাৰিব। ইয়াৰ কাৰণে আবেদন কৰিবলৈ যিটো ইমেইল দিয়া দেখিছে, সেই ইমেইলত নিজৰ যিখন বায়'ডাটা হয় বা ৰিজিউম হয়, সেইখন আপোনালোকে চেণ্ড কৰি দিব। নাইবা আপোনালোকৰ যিকেইটা নাম্বাৰ দেখিছে, সেই নাম্বাৰকেইটাত আপোনালোকে কল কৰিব। এইকেইটা HR ডিপাৰ্টমেণ্টৰ নাম্বাৰ হয়, ৰাধাকৃষ্ণন স্কুল যিটো হয় তাৰ নাম্বাৰ দিয়া আছে, তাকে টাইমটো চাই ল'ব। সেই টাইমতে আপোনালোকে কল কৰি আবেদনসমূহ কৰি ল'ব পাৰিব, যদি আপোনালোকে ইণ্টাৰেষ্ট
ইণ্টাৰেষ্টেড হয় এতিয়া আহিলে আপোনালোকৰ যিটো 3 নং বিভাগত ভেকেঞ্চি মুকলি কৰিছে 3 নং বিভাগত ভেকেঞ্চি মুকলি কৰিছে আসাম লেজিসলেটিভ এছেম্বলি ৰিক্ৰুটমেণ্ট মানে অসমৰ যিটো সচিবালয় আছে সেই সচিবালয়ৰ ফালৰ পৰা কিছুমান ভেকেঞ্চি মুকলি কৰিছে সো আপোনালোকে যদি আবেদন কৰিব বিচাৰে ইণ্টাৰেষ্টেড হয় আবেদনসমূহ কৰিব পাৰিব ইয়াত আপোনালোকে দেখিব পাৰিছে লাষ্ট ডেটটো দিয়া আছে 18/11/2024 মানে নৱেম্বৰ মাহৰ 18 তাৰিখ পৰ্যন্ত এই ভেকেঞ্চি কিটাৰ কাৰণে আবেদনসমূহ কৰি দিব পাৰিব আসাম লেজিসলেটিভ এছেম্বলি ফালৰ পৰা এই ভেকেঞ্চিখিনি মুকলি কৰিছে LD এছিষ্টেণ্ট ট্ৰান্সলেটৰ টাইপিষ্ট এনেকুৱা ভেকেঞ্চি আহিছে আৰু ইয়াৰ কাৰণে আপোনালোকে এপ্লাই অনলাইন যোগে কৰিব পাৰিব নিজৰ মোবাইলৰ পৰা যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় তেতিয়া আপোনালোকে আবেদনসমূহ কৰি ল'ব আপোনালোকে আবেদনসমূহ যদি কৰিব বিচাৰে আবেদনসমূহ কৰি ল'ব পাৰিব আৰু এপ্লাই আপোনালোকে অনলাইন যোগে কৰিব পাৰিব নিজৰ মোবাইলৰ পৰা ইয়াত আপোনালোকৰ বহুখিনি ভেকেঞ্চি আছে আপোনালোকৰ HS পাছৰ বাবে ভেকেঞ্চি দেখিবলৈ পাব 12 পাছৰ বাবে দেখিবলৈ পাব গ্ৰেজুৱেশ্যনৰ বাবে দেখিব পাব সো আপোনালোকে ভিডিঅ শেষলৈকে চাই থাকিব ইংলিছ ৰিপৰ্টাৰ গ্ৰেড 2 বাবে ভেকেঞ্চি আছে ইয়াৰ কাৰণে আপোনালোকৰ দৰমহা 22 পৰা 97,000 টকা এডুকেশ্যন কোৱালিফিকেশ্যন বেচেলৰ ডিগ্ৰী পাছ কৰিলে আবেদনসমূহ কৰিব পাৰিব ইয়াৰ কাৰণে গ্ৰেজুৱেশ্যন পাছ কৰিলে হ'ল সায়েন্স বা আৰ্টছ ষ্ট্ৰীম বুলি কোনো কথা নাই যদি আপোনালোকে গ্ৰেজুৱেশ্যন পাছ কৰি থয় তেতিয়া আবেদনসমূহ কৰি ল'ব পাৰিব দৰমহাটো কথা কৈছোৱে যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় ইংলিছ ৰিপৰ্টাৰৰ ক্ষেত্ৰত আপোনালোকে আবেদনসমূহ কৰি ল'ব পাৰিব আৰু ইয়াৰ কাৰণে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন কথা ক'লোৱে লগতে কিন্তু কম্পিউটাৰো জনাটো এটা বাধ্যতামূলক বুলি কৈছে ছমহীয়া এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব তেতিয়াহে আবেদনসমূহ কৰিব পাৰিব আৰু যিটো বাকি যিখিনি ভেকেঞ্চি আছে মই সেইটো কথা কৈছোঁ ইংলিছ ৰিপৰ্টাৰ যিটো ষ্টেনোগ্ৰাফাৰ গ্ৰেড 1 ভেকেঞ্চি গ্ৰেড 2 ভেকেঞ্চি মুকলি কৰিছে ইয়াৰ কাৰণেও আপোনালোকৰ দৰমহা সেমে হয় এডুকেশ্যন কোৱালিফিকেশ্যন সেমে হয় গ্ৰেজুৱেশ্যন পাছ কৰিলে হ'ল BA BSc BCom যদি আপোনালোকে পাছ কৰি থয় তেতিয়া আবেদনসমূহ কৰিব পাৰিব সেম হয় যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় আবেদনসমূহ কৰিব পাৰিব কিন্তু আপোনালোকে এখন ছমহীয়া ডিপ্ল'মা চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব বুলি কৈছে ইয়াতো আপোনালোকে এখন ছমহীয়া ডিপ্ল'মা চাৰ্টিফিকেট লাগিবই ভেকেঞ্চিটো আবেদন কৰিবলৈ লেংগুৱেজ ৰিপৰ্টাৰ গ্ৰেড 2 কাৰণে আপোনালোকৰ 22 পৰা 97,000 টকা দিয়া হ'ব ইয়াতো সেম হয় সো আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় আবেদনসমূহ কৰিব পাৰিব ইয়াতো LD এছিষ্টেণ্টৰ ক্ষেত্ৰতো আপোনালোকৰ এটা আছে ইয়াৰ কাৰণে দৰমহা 14 পৰা 70,000 টকা এডুকেশ্যন কোৱালিফিকেশ্যন দেখিব পাৰিছে বেচেলৰ ডিগ্ৰী ইয়াতো BA BSc BCom পাছ কৰিব লাগিব সো আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় আবেদনসমূহ কৰি ল'ব পাৰিব এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত বেচেলৰ ডিগ্ৰী পাছ কৰিলে হ'ল ইয়াতো সেম হয় যদি আপোনালোকে বেচেলৰ ডিগ্ৰী পাছ কৰিছে তেতিয়া আবেদনসমূহ কৰি ল'ব পাৰিব যিটো টাইপিষ্টৰ ভেকেঞ্চি আছে টাইপিষ্টৰ ভেকেঞ্চি ক্ষেত্ৰত মই জনাই দিছোঁ যিটো টাইপিষ্টৰ ভেকেঞ্চি ইয়াৰ কাৰণে 14 পৰা 70,000 টকা গ্ৰেড পে থাকিব 8,700 টকা এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত HS পাছ কৰিলে হ'ল যদি আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়া আবেদনসমূহ কৰি ল'ব পাৰিব এডুকেশ্যন কোৱালিফিকেশ্যন HS পাছ কৰিলে হ'ল যদি ইণ্টাৰেষ্টেড হয় আবেদনসমূহ